আকাশবাণী গুৱাহাটীৰ মহাবাহু আমাৰ যুৱবাণীৰ পৰা আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো। আজিৰ অনুষ্ঠানত ন প্ৰতিভা শিতানত আমি লগ পাওঁ হওক নতুন প্ৰজন্মৰ এগৰাকী কণ্ঠশিল্পীক। তেখেতৰ সৈতে কথা পাতিছে গাৰ্গী শৰ্মাই। নমস্কাৰ প্ৰিয় শ্ৰোতা, মই গাৰ্গীয়ে আপোনালোকক স্বাগতম জনাইছো ন প্ৰতিভা অনুষ্ঠানটিৰ মাজলৈ। এই অনুষ্ঠানত আমি নতুনকৈ উঠি অহা, বিভিন্ন ক্ষেত্ৰত দখল থকা ব্যক্তিক আমন্ত্ৰণ কৰি আনো, তেওঁলোকৰ সৈতে তেওঁলোকৰ যাত্ৰাটোৰ বিষয়ে কথা পাতো, মত জানিবলৈ চেষ্টা কৰোঁ। আজিৰ ন প্ৰতিভাৰ অতিথি হৈছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত অধ্যয়নৰত উদীয়মান কণ্ঠশিল্পী কুণালজিৎ দত্ত। কুণালজিতৰ সুমধুৰ কণ্ঠ আজি আপোনালোকে শুনিবলৈ পাব। কুণালজিৎ, আপোনাক স্বাগতম জনাইছো। ধন্যবাদ। আজি আপোনাৰ সৈতে আমি বহুতো কথা পাতিম, সংগীতৰ কথা, লগতে বহুতো গীত শুনিম। গতিকে পলম নকৰোঁ, অনুষ্ঠানৰ মাজলৈ আগবাঢ়ো। এটি গীতেৰে অনুষ্ঠানৰ আৰম্ভণি কৰোঁ। ঠিক আছে। মোৰ নাম যিহেতু আপুনি ক'লে, নমস্কাৰ, মই আকৌ এবাৰ কৈ দিছোঁ, মোৰ নাম কুণালজিৎ দত্ত। মই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এজন ছাত্ৰ আৰু মই একচুৱেলি নগাঁৱত মোৰ অৰিজিনেল ঘৰ। যিহেতু আপুনি কৈছে, বেছি বিলম্ব নকৰি পেলাই ময়ো মোৰ এটি গীত, মানে জয়ন্ত হাজৰিকাদেৱৰ এটি গীত, তোমাৰ মৰমে মোৰ, মই শুনাব বিচাৰিছোঁ। কিবা ভুল ত্ৰুটি হ'লে ক্ষমা কৰিব। তোমাৰ মৰমে মোৰ দেহত তুলিলে ধৌ, বুকুত দিলে যে মোৰ, কি যে মিঠা মিঠা, কেনেকৈ কি যে হৈ গ'ল, কলিটি কুসুমে হ'ল, সুৰভি উপচি গ'ল, কি যে ভাল লগা, তোমাৰ মৰমে মোৰ। ফুলে কয় বতাহক লাহেকৈ, এ কি কৰিলা, বতাহেও সুধিছে ফুলকে, এ কি কৰিলা, গোপন ফাগুনে যেন লুকাই হাঁহিছে হো, কি যে ভাল লগা, তোমাৰ মৰমে মোক দেহত তুলিলে ধৌ, বুকুত দিলে যে মোক, কি যে ভাল লগা, কি যে ভাল লগা। ধন্যবাদ। এটি জীপাল সুমধুৰ আৰম্ভণিৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কুণাল। প্ৰথমে আপোনাৰ জন্ম, পৰিয়াল, শিক্ষাৰ বিষয়ে কিছু কথা পাতি লওঁ। ঠিক আছে দিয়া। মই আচলতে মোৰ জন্ম নগাঁৱতে, নগাঁৱৰ পানীগাঁৱত। ঘৰত মোৰ মা দেউতা, মোৰ আইতা, বৰ্তা আৰু তেওঁৰ ৱাইফ আণ্টি, আৰু মোৰ ভাইটি আছে, আৰু আংকাল আণ্টিৰ ছোৱালী এজনী, মোৰ ভণ্টি, আমি কেইজনে থাকোঁ ঘৰত। আৰু মই মোৰ স্কুলিং যোনটো হয় সেইটো কেন্দ্ৰীয় বিদ্যালয় নগাঁৱৰ পৰা কৰিছোঁ। ক্লাছ 10-12 চব মোৰ তাৰে পৰা কৰা, কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা। সেই কেন্দ্ৰীয় বিদ্যালয়ৰে মোৰ গোটেই জাৰ্ণি। আৰু মই 12 পাছ কৰাৰ পাছত, যেনেকৈ আপুনি কৈছে, নীট দিছোঁ। নীট দি পেলাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মই সোমাব পাৰিছোঁ। হয়, সেইটোৱে মোৰ মানে ভাল লাগিছে যে মই ইমান ডাঙৰ, মানে অসমৰ সবতছে ডাঙৰ চিকিৎসা মহাবিদ্যালয়ত মই এডমিশ্যন ল'ব পাৰিছোঁ। আমি জানো আপুনি খুব ধুনীয়া গীত গায়। এই সংগীতৰ জগতখনত আপুনি কেনেকৈ আহিল? আপোনাৰ পৰিয়ালৰ কোনোবা আগৰে পৰা সংগীতৰ লগত জড়িত আছিল নে আপোনাৰ এইটো নিচা? নাই, আচলতে কি হ'ল, মোৰ ককা, তেওঁ এতিয়া ঢুকালে বাৰু, অজিত কুমাৰ দত্ত, তেওঁৱে মোক মানে সৰুৰ পৰা গান শিকাই গৈছে, ক্লাছিকেল, মানে এটা এই ক্লাছিকেলৰ
ওপৰত এটা নিচা লৈ আহিছে মোৰ, যে যিহেতু মোৰ ককা আৰু মোৰ মা আৰু মোৰ দেউতাও গানৰ বেকগ্ৰাউণ্ডতে আছে, মোৰ মাও ক্লাছিকেল ছিংগাৰ হয় আৰু মোৰ দেউতাও ক্লাছিকেল ছিংগাৰ হয়, ঘৰৰ সেই পৰিৱেশটোৰ কাৰণে চাগে ময়ো পঢ়া শুনাৰ বাদেও এই ক্লাছিকেল ছিংগিং বা যিকোনো ধৰণৰ এই গীতৰ মাজে মাজে ডাঙৰ হৈছোঁ। মানে মোৰ যেতিয়া ককাই ঘৰত টিউশ্যনছ লয়, তো যেতিয়া ষ্টুডেণ্টছবোৰ আহে, আহি পেলাই যেতিয়া তেহেঁতে গান গায়, মইতো সৰু তেতিয়া, তেতিয়া মই ককাৰ লগত বা মাও টিউশ্যনছ লয়, মাৰো ঘৰত বহুত ষ্টুডেণ্টছ আহে, তো মই মানে ইহঁতৰ লগতে বহি থাকোঁ, বহি পেলাই শুনি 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 মোৰ মানে গানৰ জগতটোত মানে অলপমান নিচা আহিছে, যে চবে গাই আছে হাৰমনিয়াম কি বস্তু, তবলা এটা কি বস্তু, ইমান ধুনীয়া বাদ্যযন্ত্ৰ এইকেইটা, এইটোৰ লগত গানটো শুনিলে কি সুমধুৰ এটা ধ্বনি এটা উৎপন্ন হয়, তো মোৰো মানে সেইটো ভাল লাগিল যে মোৰ ঘৰৰ মানুহ আৰু মোক মোৰ ককায়েও সৰুৰ পৰা ক্লাছিকেল শিকাই গৈছে, আৰু ক'ব গ'লে ককা এজেড হৈ গ'ল, তো সেইবুলি মানে গোটেই ক্লাছিকেলটো মোৰ মায়ে মোক শিকালে, মই বিচাৰত পাছ কৰিলোঁ, মায়ে শিকালে। আমাৰ মিউজিকেল কলেজো আছে যোনটোৰ প্ৰিন্সিপাল আগত মোৰ ককা আছিল। আপোনাৰ ঘৰতে আছে? মোৰ ঘৰত নহয়, সেইটো এটা বেলেগ স্কুলত, কলেজটোৰ নাম হ'ল নয়নতৰা সংগীত মহাবিদ্যালয়, সেইটো বেলেগ এটা বিদ্যালয়তে শনিবাৰ আৰু ৰবিবাৰে সেইটো আমাৰ মানে গানৰ স্কুল হিচাপে চলে, যিহেতু ষ্টুডেণ্ট বহুত বেছি, আমাৰ জেগা এটা লাগিব, তো বেলেগ বিদ্যালয় তাতে নগাঁও বেংগলী বয়জ, তাতে মানে শনিবাৰে আৰু দেওবাৰে আমাৰে গানৰ স্কুল, গান বাদে ভাৰতনাট্যম, কথক, তবলা, গীটাৰ, মডাৰ্ণ ছং এইবোৰৰো বেলেগ বেলেগ টিচাৰ আছে। ক্লাছিকেলটো মোৰ মায়ে শিকায় আৰু দেউতা প্ৰিন্সিপাল, তো তেওঁৰ আণ্ডাৰতে বহুত মিউজিচিয়ানছ আছে যোনে মানে সেইবোৰ শিকায়, সেইবোৰ চাইও মোৰ মানে ভাল লাগে, মানে ময়ো সেইবুলি প্ৰেৰণা পাওঁ এটা মাহঁতৰ পৰা, যে মাহঁতে ইমান শিকি আহিছে, কষ্ট কৰি আহিছে। হয়, আপুনি আপোনাৰ ককাৰ বিষয়ে অলপ ক'ব নেকি, ককাৰ গীতৰ কথা? মোৰ ককা আগত মানে যেতিয়া তেওঁ সৰু আছিলে, তেওঁ লক্ষ্ণৌ গৈছিল, লক্ষ্ণৌৰ পৰা তেওঁ ক্লাছিকেল শিকি অহা অসমলৈ, আহি পেলাই তেওঁ মানে বিচাৰিলে যে ক্লাছিকেল ছিংগিংটো অলপ প্ৰচাৰ কৰিব বিচাৰিলে, সেইবুলি বহুতো মানুহৰ লগত তেওঁ কণ্টেক্ট কৰি পেলাই এই স্কুলৰ স্থাপনাটো কৰিলে। মোৰ ককা আছিল অলপ খঙাল, কিন্তু টিচাৰ হিচাপে বহুত নাম আছিল তেওঁৰ নগাঁৱত, সেইবুলি মানে বহুত ডাঙৰ ডাঙৰ শিল্পী যোন আজি অসমীয়া গীত গায় বা বলিউডতো আছে কিছুমান শিল্পী, তেওঁ মানে মোৰ ককা পাই ক্লাছিকেল মিউজিক শিকা, তেতিয়া ককায়ে মানে এই স্কুলখন খুলিবা, নিজেও কেতিয়াবা চাইকেল চলাই চলাই বহু কিলোমিটাৰ মানে চাইকেল চলাই চলাই গৈ পেলাই ঘৰে ঘৰে টিউশ্যন কৰাইছিলে, সেয়াই আৰু। ককায়ে তেতিয়া বহুত কষ্ট কৰিছিলে, এই কষ্টৰ ফলৰ কাৰণে আজি চাগে মোৰ দেউতা বা মোৰ মা আজি স্কুলটোক আগবঢ়াই লৈ পেলাই বহুত ডাঙৰ এটা মানে এটা ফ্ৰেঞ্চাইজি টাইপে ক'ব পাৰোঁ এটা স্থাপনা কৰিব পাৰিছে, আৰু মোৰ দেউতাও মোৰ ককা পাই শিকা, আৰু ক'ব গ'লে মোৰ মাও ষ্টাৰ্টিং মোৰ ককা পৰাই শিকিছিলে ক্লাছিকেল ছিংগিং। হয়, আপোনাৰ ককাৰ কিবা গীত যদি আপুনি গাই শুনাব পাৰে আমাক? হয়, একচুৱেলি এতিয়া মই এটা হিষ্ট্ৰী ক'ব গৈছোঁ, যে 1962ত মোৰ ককা ফাৰ্ষ্ট ৰেডিঅ'ত গান গাইছে, যেনেকৈ ৰেডিঅ'ত তেওঁ নিজৰ গীত এটা, মই অসমীয়া গীত এটা মই শুনাব বিচাৰিছোঁ। নিশ্চয়। নীলিমাৰ নীল স্বপ্ন দেখি মন উৰি উৰি যায়, মন উৰি উৰি যায়, নীলিমাৰ নীল স্বপ্ন দেখি মন উৰি উৰি যায়, মন উৰি উৰি যায়, নীলা নীলিমাৰ ৰূপৰ সাগৰ, নীলা নীলিমাৰ ৰূপৰ সাগৰ, ইন্দুৱে গীত গায় মন উৰি উৰি যায়, মাটিৰ বন্ধন ছিঙি থৈ মন মোৰ উৰি যায়, মাটিৰ বন্ধন ছিঙি থৈ মন মোৰ উৰি যায়, শ্যামল ধৰাৰ মৃন্ময় বুকুত পৰাজয় নিৰাশায়,
নিয়ে ঘৰু তোৱাই মন উৰি উৰি যায়, নীলিমাৰ নীল স্বপ্ন দেখি মন উৰি উৰি যায়, মন উৰি উৰি যায়। খুবেই ধুনীয়া। আপুনি ক'লে আপোনাৰ পৰিয়ালটো সংগীতৰ লগত জড়িত, গতিকে তাৰ মাজত কেনেকৈ চিকিৎসা বিজ্ঞান আপুনি বিবেচনা কৰিলে যে মই চিকিৎসা বিজ্ঞানৰ ছাত্ৰ হ'ম? কথাটো হ'ল যে সৰুৰ পৰা মোৰ মানে এই চিকিৎসাৰ লগত বহুতে মানে এটা ভাল লগা এটা আছিল। যেতিয়া মানে মই চাওঁ যে মোৰ ঘৰত কেতিয়াবা আহে ন প্ৰেছাৰ জুখিবলৈ আহে, মানুহ ইনজেকশ্যন দিব আহে, তো মোৰ মানে সেইবোৰ বস্তু বহুত ভাল লাগিছিল দেখি পেলাই যে কেনেকৈ ইনজেকশ্যনটো দিয়ে, কেনেকৈ প্ৰেছাৰটো মাপে, সেইবোৰ বস্তুত ইণ্টাৰেষ্টটো মোৰ বেছি আছিল। গানটো মোৰ এইটোৰ ফাঁকেদিয়ে মই গানটোক ওলাই লৈ গৈছিলোঁ, কিন্তু সেইবোৰ বস্তু এটা বেলেগে নিচা আছিল। কিয়কি মোৰ ককা এজন ডায়েবেটিক পেচেণ্ট আছিল, এনেকুৱা হৈছে লাষ্টৰ পিনে ককাক মই ইনজেকশ্যন দি দিওঁ ডায়েবেটিছৰ ইনজেকশ্যনবোৰ, তো মোৰ মানে সেইবোৰ বস্তু বহুত ভাল লাগিছিল। আৰু যেতিয়া এটা হস্পিটেলত যাওঁ, মই মানুহক দেখা পাওঁ, বেলেগ বেলেগ ৰোগীক দেখা পাওঁ, তো তেতিয়া ভাবোঁ যে কিছুমান কেতিয়াবা হয় কিছুমানৰ চিকিৎসা ধৰক অসমত নহয় বা নগাঁৱত নহয়, ইহঁতক কয় যে আপুনি গুৱাহাটীলৈ গুচি যাওক, নগাঁৱত নহ'ব গুৱাহাটীলৈ গুচি যাওক। মই মানে বিচাৰোঁ যে কিয় নহ'ব নগাঁৱত, এনেকুৱা কি মানে চিকিৎসাটো আৰু উন্নত হ'ব ন, তো সেইটোৱে ময়ো বিচাৰোঁ যে নাই এই চব বস্তু এটা উন্নত হওক আৰু আমাৰ চিকিৎসা আৰু বেছিতকৈ বেছি ল'ৰা ছোৱালী ওলাই আহক মোৰে নিচিনা যেনেকৈ। মই সেইটোৱে বিচাৰোঁ যে ইণ্ডিয়াখন, আমাৰ ভাৰতখন বা অসমখন এই চিকিৎসাত যাতে কোনো ধৰণৰ ত্ৰুটি নাথাকক, মানে একো বস্তু যাতে কমি নাথাকক। মোৰ সেই বস্তুটো বহুত ভাল লাগে, কেনেকৈ ডক্টৰে এটা প্ৰাণ বচায়ো, প্ৰাণ মানে ওলায়ো আনে। যেনেকৈ আপোনাৰ এটা বাচ্চা এটা জন্ম দিয়ে মানে দিয়া তেহেঁতে, তো সেইটো এটা বহুত ডাঙৰ বস্তু হয় আৰু ইহঁতে প্ৰাণো ৰক্ষা কৰে। মই মানে সেইটো বস্তুতে মোৰ মানে ভাবোঁ যে নাই, কিয়কি কোৱা হয় যে ডক্টৰ নেক্সট টু গড, দে আৰ নেক্সট টু গড, তেওঁ ভগৱানকতো আমি অনুভৱ কৰিব পাৰোঁ। ডক্টৰ এজন আমি ক'ব পাৰোঁ যে তেহেঁতে মানৱ জীৱনটোক ৰক্ষা কৰি পেলাই ভগৱানৰ দৰে কিছু এটা কাম কৰে, তো সেইটোতে মোৰ মানে এটা মই ভাবোঁ যে নাই জনকল্যাণৰ কাৰণে কিবা যদি এটা মই কৰিব পাৰোঁ মোৰ নিজৰ কাৰণে, সেইটো মানে এটা ভাল এটা অনুভূতি হৈ থাকিব লাইফ টাইমৰ কাৰণে যে মই কিবা না কিবা এটা কাৰোবাৰ প্ৰাণ ৰক্ষা কৰিব পাৰিছোঁ, মানৱ কল্যাণৰ কাৰণে কিবা এটা কৰিব পাৰিছোঁ। হয়, কিন্তু তাৰ মাজতে এটা প্ৰশ্ন মনলৈ আহিছে যে চিকিৎসা বিজ্ঞান আমি জানো পঢ়িবলগীয়া বহুত থাকে, পঢ়াৰ যিটো বুজা বুলি নকওঁ, সঁচাকৈয়ে যিহেতু ডক্টৰৰ যিটো দায়িত্ব যেনেকৈ গধুৰ তেনেকৈ আপোনালোকৰ পাঠ্যক্ৰমো গধুৰ, এই কথাটো জানো, তো তাৰ মাজত সংগীতৰ চৰ্চা কৰাটো টান হৈছেনে আগতকৈ, কিবা পাৰ্থক্য পাইছে নেকি যে মই স্কুলত থাকোঁতে সংগীতৰ চৰ্চা বেছিকৈ কৰিব পাৰিছিলোঁ, এতিয়া হয়তো চিকিৎসা বিজ্ঞানৰ ছাত্ৰ হিচাপে অকণমান পাৰ্থক্য আহি গৈছে যে মই সময় নাপাওঁ, তেনেকুৱা কিবা হৈছে নেকি? চাওক, যিমান আমি আগবাঢ়ি যাম তিমানে আমাৰ পঢ়া বা যিকোনো বস্তুতে এটা চাপটো বাঢ়ি থৈ গুচি যায়। সেইটোৰ মাজেদিয়ে কিবা ধৰণৰ কেতিয়াবা কিবা ধৰণৰ আমাৰ মনটো বেয়া লাগে, যিহেতু মই ঘৰৰ পৰা দূৰ আছোঁ, মোৰ মা দেউতালৈ মনত পৰে বা কিবা ধৰণৰ বেলেগ এটা ভাৱনা চিন্তা এটা আহি যায়। সেইটো বস্তুত পঢ়াটো এটা চাপ আছে, পঢ়াটো মেডিকেল কলেজ যেতিয়া ইমান এটা ইজি নহয়, যিকোনো ফিল্ডে ইমান এটা ইজি নহয়, যিমান আপুনি আগুৱাই বাঢ়ি থাকিব ইমানে বস্তুবোৰ আৰু কঠিন হৈ গৈ থাকিব। সেইটো মাজেদিয়ে যদি মানে সেই আপোনাৰ মন বেয়া লাগে বা কিবা লাগে, সেইটো মাজেদিয়ে যদি 10 মিনিট আপুনি কিবা এটা গীত গাই দিয়ে গীটাৰটো লৈ পেলাই, আপোনাৰ নিজৰ মাইণ্ডটো ৰিফ্ৰেছ হৈ যায়। এই মাইণ্ডটো ৰিফ্ৰেছ কৰাৰ কাৰণে সেইটো দৰকাৰ, চবৰে কিছু না কিছু এটা টেলেণ্ট থাকে যোনটো তেহেঁতে ফ্ৰী টাইমত বা মন বেয়া থাকিলে বা কিবা ষ্ট্ৰেছ লাইফত কৰি পেলাই ভাল পায় যে এইটো কৰিলোঁ এতিয়া, এতিয়া মোৰ মাইণ্ডটো কুল হ'ল, মই এতিয়া আকৌ নিজৰ মানে প্ৰতিদিনৰ যি কাৰ্য মই এইটো কৰিব পাৰিম, এতিয়া মই পঢ়োঁ বা মাইণ্ডটো তেনেকৈ মোৰ গীত, মই গান গাই ভাল পাওঁ। কেতিয়াবা মন বেয়া লাগিলে বা বেছি পঢ়া হৈ গ'লে মাথাটো কেতিয়াবা অলপ কাম নিদিয়া হৈ যায়, ইমান পঢ়া গোটেই ৰাতিখন, সেইটো টাইমত অলপ 10 মিনিট গীটাৰখন লৈ পেলাই কিবা এটা গীত গাই দিওঁ, মনটো খুলি যায়, মনটো হালকা হৈ যায়, কিবা দুখৰে গান সুখৰে গান সেইটো মানে চিচুৱেশ্যন ডিপেণ্ডেণ্ট, সেইটো হিচাপে গান এটা গাই দিওঁ মনটো খুলি যায়, তাৰপিছত আকৌ নিজৰ পঢ়া বা যি কাম আছে এছাইনমেণ্ট পঢ়া যিয়ে নহওক সেইটোত আকৌ লাগি ধৰি যাওঁ। এইটো এটা মানে ষ্ট্ৰেছ ফ্ৰী ক'ব পাৰে আপুনি, এটা ষ্ট্ৰেছটো ফ্ৰী কৰি দিয়ে, মোৰ যেনেকৈ গীত বেলেগৰ বেলেগ হ'ব পাৰে। হয়, এইখিনিতে এটি গীত শুনিলোঁ, কি শুনাব?
ঠিক আছে, মই এতিয়া ভাবিছোঁ যে এটা হিন্দী গান এটা গাম, স্বৰ্গীয় লতা মংগেশকৰ গান এটি মই গাব বিচাৰিছোঁ। लग जा गले के फिर ये हसी रात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो। लग जा गले के फिर ये हसी रात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो। लग जा गले से हमको मिली है आज ये घड़ियां नसीब से, जी भर के देख लीजिए हमको करीब से, फिर आपके नसीब में ये बात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो। लग जा गले के फिर ये हसी रात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो। लग जा गले से धन्यवाद। खूब धुनिया। শ্ৰোতাসকলে হয়তো কুণালজিতৰ সুমধুৰ কণ্ঠৰ উমান ইতিমধ্যে পাইছে। এইখিনিতে জানিব বিচাৰিম কুণালজিৎ আপোনাৰ পৰা আপোনাৰ মঞ্চ অভিজ্ঞতাৰ বিষয়ে। মই একচুৱেলি সৰুৰ পৰাই মই গান গাওঁ। মোৰ যেতিয়া 3 বছৰ আছিল মোৰ বয়স, তেতিয়াৰ পৰা মই এই গানৰ লগত জড়িত, মানে গান গাই খুব ভাল পাওঁ। তেতিয়াতো আৰু মুখত ইমান কথা নুফুটে, তথাপিও মানে গুণগুণাওঁ যি গানবোৰ যেনেকৈ মই গাব পাৰোঁ। মোৰ যেতিয়া 5 বছৰ আছিল তেতিয়া মই ক্লাছিকেল ছং গাইছিলোঁ অল ইণ্ডিয়া ৰেডিঅ' চেণ্টাৰতে। সেইটো মোৰ বাৰু মনত নাই যিহেতু 5 বছৰ বহুত সৰু আছিলোঁ। অল ইণ্ডিয়া ৰেডিঅ' চেণ্টাৰতে মই 5 বছৰত ক্লাছিকেল মিউজিক ক্লাছিকেল ছং এটা গাইছিলোঁ। তেতিয়া মোৰ ককা আছিল, মোৰ ককাই মোক লৈ আহিছিল ৰেডিঅ' চেণ্টাৰলৈ। তাৰপাছত যেতিয়া ডাঙৰ হৈ গ'লোঁ 6 বছৰ 7 বছৰ আগতো, তেতিয়া আমাৰ নগাঁৱতে বা বহুতো জেগাত আশে পাশে বহুত ফাংচন হয় আৰু মই এই ফাংচনবোৰত গৈ পেলাই গান গাই খুব ভাল পাওঁ। কিয়কি মানে তেহেঁতে মানে যোনে অৰ্গেনাইজ কৰে অৰ্গেনাইজাৰেও মোক মাতি লৈ আহে যে তোমাৰ 2টা গীত গাব লাগিব। তেতিয়া মই সৰু আছিলোঁ, মই ভাবোঁ বা মানুহে মোক মাতি লৈ গৈ আছে কিমান ধুনীয়া মই গান গাম। মায়ে মোক তেতিয়া গান শিকাই দিয়ে যে বাবা তই এইটো গান গা, তই এইটো গান গা। কিয়কি মায়ে যোনটো শিকাই দিয়ে সেইটো গালে অট'মেটিকলি মই নেচাৰ অডিয়েঞ্চবোৰে চবে ভাল পায়। সৰুৰ পৰা মায়ে গাইড কৰি গৈছে যে এইটো এইটো শিকি ল, এইটো গাই দিবি, তাতে পৰিৱেশটো এনেকুৱা, পৰিৱেশ হিচাপেও গান থাকে কিছুমান। কিছুমান আছে যে পুৰণা গান শুনি ভাল পায়, কিছুমান আছে নতুন গান শুনি ভাল পায়। সেই হিচাপে মায়ে মোক কয় যে এইটো পুৰণা জেগা হয় বাবা, পুৰণা গান গাবি, মানুহে ভাল পাব। সেই হিচাপে মই ক্লাছ ক'ব পাৰিলে ক্লাছ 9-10লৈকে মই কৰিছোঁ ফাংচন। তাৰপাছত পঢ়াৰ এটা চাপ আহি গ'ল, এটা ষ্ট্ৰেছ আহি গ'ল, তো সেই পঢ়াৰ মাজতেও 1-2টা ফাংচন কৰিছোঁ। এনেকুৱা নহয় যে কৰা নাই, তথাপি মানে সেই বস্তুটো কমি গৈছে। হয়, এইখিনিতে আপুনি কৈছিলে যে আপুনি 5 বছৰ বয়সত আকাশবাণী গুৱাহাটীত এটি গীত পৰিৱেশন কৰিছিলে, গীতটি মনত আছে নেকি বাৰু? অঁ হয়, সেইটো এটা ক্লাছিকেল ৰাগ এটা আছিল, চেষ্টা কৰিছোঁ বাৰু। ৰাগ ইমন আছিল, তো মই এতিয়া গাব বিচাৰিছোঁ ৰাগ ইমন ৰাগ। সারে গা মা পা ধানি সা সানি ধা পা মা গা রে সা নি রে গা রে সা পা
মাগারে সা পিয়া কি নজরিয়া জাদু ভরি পিয়া কি নজরিয়া জাদু ভরি মোহলিয় মন প্রেম ভরি পিয়া কি নজরিয়া জাদু ভরি কব না যতনায়ব করিয়ে আলি কব না যতনায়ব করিয়ে আলি নাহি পরে মোহে চেন এক ঘরি পিয়া কি নজরিয়া জাদু ভরি পিয়া কি নজরি নিরগম বধনি সনি দপম গরিস পিয়া কি নজরিয়া জাদু ভরি পিয়া কি নজরি পিয়া কি নজরিয়া জাদু ভরি পম গম পম ধপ নি ধপ ম গম পপ গরি স রে গম প ধ নি ধপ ম গরি স পিয়া কি নজরিয়া জাদু ভরি পিয়া কি নজরিয়া জাদু ভরি পিয়া কি নজরি পিয়া কি নজরি পিয়া কি নজরিয়া জাদু ভরি। ধন্যবাদ, খুবই ধুনিয়া। আসলতে গীত শুনি থাকিব মন গৈছে, এইখিনিতে কথা পতাৰ আগত আৰু এটি গীত শুনি লম ভাবিছো। ঠিক আছে দিয়ক, আপোনাৰ নিজৰ পছন্দৰ। যেহেতু মই বঙালী লৰা, এটি ৰবীন্দ্ৰ সংগীত শুনাব বিচাৰিছো। যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে, একলা চলো একলা চলো একলা চলো একলা চলো রে, তবে একলা চলো একলা চলো একলা চলো একলা চলো রে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে, যদি কেউ কথা না কয় ওরে ও রে ও ভাগা, কেউ কথা না কয় যদি সবাই থাকে মুখ ফিরায়ে সবাই করে ভয়, যদি সবাই থাকে মুখ ফিরায়ে সবাই করে ভয়, তবে পরাণ খুলে ও তুই মুখ ফুটে তোর মনের কথা একলা বলো রে, তবে মুখ ফুটে তোর মনের কথা একলা বলো রে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে, তবে একলা চলো একলা চলো একলা চলো একলা চলো রে, তবে একলা চলো একলা চলো একলা চলো একলা চলো রে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে। খুবই ধুনিয়া। এইখিনিতে মই সুধিব বিচাৰিম, আপুনি যেহেতু চিকিৎসা বিজ্ঞানৰ অধ্যয়নৰত এগৰাকী ছাত্ৰ, গতিকে আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি? চিকিৎসা বিজ্ঞানক আগুৱাই নিয়াৰ লগতে সংগীত চৰ্চাও অব্যাহত ৰাখিব বিচাৰিছেনে, বা সংগীত চৰ্চা কেনেকৈ আগুৱাই নিব? মোৰ তেনেকুৱাতো একো মানে মই তেনেকুৱা একো একচুৱেলি ভবা নাই, কিন্তু যিহেতু সংগীতৰ লগত মই জড়িত আছোঁ, মই ভাবিছোঁ যে চিকিৎসাৰ লগতো সংগীতটোক অলপমান আগুৱাই লৈ যাম। যিহেতু মোৰ ককাপা আহিছে, এইটো আমাৰ এটা ব্লাডতে থাকি গৈছে বস্তুটো, তেজতে আছে আমাৰ গানটো। এতিয়া চাওক, চিকিৎসা এটা আগত গৈ পেলাই আৰু বহুত টাফ বস্তু হৈ যায়। সেইটো টাইমত যদি মই যদি মোৰ কলিগছবোৰৰ লগত ক'ৰবাত গ'লোঁ, গৈ পেলাই কিছুমান গান গালোঁ, সিহঁতেও ভাল পালে, তেনেকৈ মই ভাবিছোঁ গানটোকো মানে নিজৰ জীৱনৰ লগত মানে এৰি নিদিওঁ কেতিয়াও, সেইটো আগলৈকে যিমান আগলৈকে পাৰোঁ সেইটো মই লৈ যাম, কিয়নো এইটো মোৰ লগত সৰুৰ পৰাই জড়িত।
যিহেতু মই ককাৰ পৰা এইবোৰ শিকি আহিছোঁ, তো মই কেতিয়াও নিবিচাৰোঁ যে এই বস্তুটো মই এৰি দিওঁ, কিন্তু চাগে ওপৰৰ পৰা মোৰ ককাও মোক চাই আছে, আইতাও মোক কয় যে যিয়ে নকৰ কিয়, দেউতা মা আইতা সবেই কয় যিয়ে নকৰ কিয় সংগীতটোকো মানে এটা স্তৰলৈকে লৈ যাবি। হয় নিশ্চয়কৈ, এইখিনিতে আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ জীৱনত আপোনাৰ ককাৰ বাদেও এনে কোনো ব্যক্তি আছেনে যাৰ পৰা আপুনি অনুপ্ৰাণিত হয় গীত গাবলৈ? এনেকুৱাতো অসমীয়াতো মই জয়ন্ত হাজৰিকাৰ গান বা পাপনৰ গানো মই গাওঁ, মোৰ ভাল লাগে, শংকৰাগ মহন্ত। এইটো বাদে হিন্দীটো মই একচুৱেলি মই পুৰণা গান শুনি পেলাই ভাল পাওঁ, তো কিছুমান কিশোৰ কুমাৰ, মান্না দে, নতুন জগতৰ ক'ব গ'লে অৰিজিত সিং, শ্ৰেয়া ঘোষাল। হয়, জানি বৰ ভাল লাগিল। এই মুহূৰ্তত আপুনি আমাক কি শুনাব? মই পাপনৰ এটি গান মানে মই শুনাব বিচাৰিছোঁ। নিশ্চয়। তোমাৰ কথা ভাবিলে জানা জোনাক উপচি পৰে, বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে, ছায়া হৈ আহা এবাৰ কাষৰলে, দি থকত নেলাগে আহিবলে, সপোনত আহা এবাৰ কাষৰলে, তোমাৰ কথা ভাবিলে জানা জোনাক উপচি পৰে, বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে, এটি বেলি ফুটে কানে কানে মোক ক'লে, তুমি মই একেটি হোৱাৰে, সেই বেলি ফুটে উৰে নিশা মোক আহি, জোকালে জুৰুলা কৰিলে, ছায়া হৈ আহা এবাৰ কাষৰলে, দি থকত নেলাগে আহিবলে, সপোনত আহা এবাৰ কাষৰলে, তোমাৰ কথা ভাবিলে জানা জোনা উপচি পৰে, বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে, ছায়া হৈ আহা এবাৰ কাষৰলে, দি থকত নেলাগে আহিবলে, সপোনত আহা এবাৰ কাষৰলে, তোমাৰ কথা ভাবিলে জানা জোনা উপচি পৰে। খুব ধুনীয়া, ধন্যবাদ। শ্ৰোতাসকলক এইখিনিতে জনাব বিচাৰিছোঁ কুণালজিতৰ অন্য এক প্ৰতিভাও আছে। আমি জানো আপুনি খুব ধুনীয়া সুহুৰি বজায়, যাক আমি হুইছলিং বুলি কওঁ, এইটোৰ বিষয়ে ক'ব নেকি, ক'ৰ পৰা শিকিলে? হুইছলিং একচুৱেলি মই সৰু পৰাই মানে হুইছলিংটো মানে বজাওঁ, মানে মই বজাব পাৰোঁ, কেনেকৈ মই নাজানো, কিন্তু হুইছলিংটো মই বজাওঁ। কিছুমান মানুহ আহে ঘৰত আমাৰ, তেহেঁতে মোৰ সুহুৰিটো শুনিবও বিচাৰে যে মই কেনেকৈ বজাওঁ, তো তেহেঁতেও শুনে, সিহঁতে কয় যে বহুত ভাল প্ৰতিভা এইটো তোমাৰ। তেতিয়া মোৰ ঘৰৰ মানুহকো ক'লে যে এইটো বন্ধ নকৰাব, মানে বেয়া পাইছিল ঘৰৰ মানুহ অলপ চলপ বেয়া পাইছিল, কিন্তু পাছত যেতিয়া চালে এইটো মই মোৰ গীতৰ দৰে যেতিয়া মই ব্যৱহাৰ কৰি আছোঁ, এইটোক এটা ইউজত আনি আছোঁ, তেতিয়া ঘৰৰ মানুহে ভাবে যে নাই, কিছুমান গীত আছে যোনকেইটাৰ সুহুৰি থাকে গীতত, তো ইহঁতে মানে ভাবে যে এইটো ইয়াৰ এক্সট্ৰা টেলেণ্ট, এইটো যেতিয়া এটা মঞ্চত পৰিৱেশন কৰিব কিবা কম্পিটিশ্যনত, তেতিয়া বহুত ডাঙৰ এটা কথা হৈ যাব যে ইমান ধুনীয়া সুহুৰি বজাই পেলাও, তাৰপিছত গানটো ই ধৰিব পাৰিছে। ক'বলৈ গ'লে শুনত সুৱগা চৰিব, বেছি পলম নকৰোঁ, এটা বজাই শুনালে হ'ল আমাক এবাৰ। ঠিক আছে, মই এটা গীত শুনাই দিওঁ যোনটোৰ আগত এটা সুহুৰি আছে, সেইটো জয়ন্ত হাজৰিকাৰে গীত খুৰাত মগন, সেইটোৰ ষ্টাৰ্টিঙতো এটা হুইছলিং পাৰ্ট আছে, তো মই সেইটো দিয়ে ষ্টাৰ্ট কৰোঁ। নিশ্চয়।
সুরাত মগন ভয়াল রাতি মৌন কুলাহল মই যেনেক রোদর বিলাপ শব্দর সমদল সুরাত মগন ভয়াল রাতি মৌন কুলাহল মই যেনেক রোদর বিলাপ শব্দর সমদল চন্দ্রতরা থাপ মারি আনি থেকেছি পেলাবর হল সূর্যমুখীয়ে সজাব কাহানি বেথার সমাধিত সুরাত মগন ভয়াল রাতি মৌন কুলাহল মই যেনেক রোদর বিলাপ শব্দর সমদল ধন্যবাদ, খুব সুন্দর। আর এটি হুইসলিং শুনবর কারণে আর এটি সুহুরি শুনবর কারণে মন গেছে, আমার শ্রোতাসকলেও নিশ্চয় ভাল পাব। ঠিক আছে, মানে এটি গীত আছে যুন্তু কমপ্লিট মানে হুইসেল দি বজাম, জান সিফারিশ যুন্তু অল্প হুইসলিং পোর্শন আছেও। হয়, ঠিক আছে, মানে ট্রাই করছো অল্প বজাবলে। ধন্যবাদ। এইখিনিতে পুনৰ কথা বতৰাৰ মাজলৈ আগবাঢ়িছোঁ। আমি জানো আপুনি চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰ, চিকিৎসা মহাবিদ্যালয়ত আপুনি হোষ্টেলত থাকে। হয়, হোষ্টেলীয়া দিনবোৰৰ বিষয়ে অলপ কওক। প্ৰথমটো চাওক, মই কেতিয়াও আজিলৈকে হোষ্টেলত থাকি পোৱা নাই। হোষ্টেলৰ কথা শুনি পেলাই মই ভাবিছোঁ যে ইমান দূৰত গৈ পেলাই মা দেউতাৰ পৰা, মানে মই কেতিয়াও এনেকৈ হোষ্টেল লাইফ বা বাহিৰত গৈ কেতিয়াও পোৱাই নাই। চিকিৎসা মহাবিদ্যালয়ত অহাৰ আগত মই কেতিয়াও পোৱা নাই বাহিৰত অকলে থাকি পেলাই। মানে তো তেতিয়া মোৰ চিন্তা হৈছিল যে কেনেকৈ থাকিম, কেনেকৈ তাতে মানে মেনেজ কেনেকৈ কৰিম, মই চব বস্তু কেনেকৈ মানে পঢ়াও মেনেজ কৰিব লাগিব, লগতে আপোনাৰ ঘৰৰ পৰা আঁতৰি থাকি এটা মনটো কেনেকুৱা বা থাকে। মই হোষ্টেল ফ'ৰত থাকোঁ একচুৱেলি, GMCHৰ হোষ্টেল ফ'ৰ, বয়জ হোষ্টেল ফ'ৰ। তাতে আহি পেলাই মই প্ৰথমত ভাবিলোঁ যে এতিয়া আহিতো গ'লোঁ, এতিয়া ইয়াতে কেনেকৈ মিলাই প্ৰীতিকৈ কেনেকৈ থাকিম, যিহেতু ছিনিয়ৰ দাদাসকলো আছে, মোৰ লগৰো আছে। এতিয়া কিছুমান বস্তু তাতে গৈ পেলাইও শিকিছোঁ যে কেনেকৈ দাদাসকলৰ লগত কথা পাতিব লাগে, কেনেকৈ দাদাসকলৰ লগত থাকিব লাগে। দাদাসকলে বহুত মানে বহুত বস্তু আমাক হেল্পো কৰিছে। মই ভবা নাছিলোঁ কেতিয়াও যে মানে হোষ্টেল লাইফটো ইমান মানে ইণ্টাৰেষ্টিং হ'ব। তাতে গৈ পেলাই মোৰ বেটছমেট, মোৰ লগৰবোৰক পালোঁ, লগৰবোৰৰ লগত থাকি পেলাই মানে এনেকুৱা হৈ গৈছে মোৰ কেতিয়াবা কেতিয়াবা ঘৰৰ কথা মনত নপৰে। যিহঁতৰ লগত থাকি পেলাই মোৰ টাইমটো ইমান ধুনীয়াকৈ যায় যে ঘৰৰ কথা মনত নপৰে। কেতিয়াবা মায়ে নিজে ফোন কৰি পেলাই সোধে তোৰ কি মোৰ কথা মনত নপৰে নেকি। মই কৈছোঁ নাই মা, তোৰ অলপ পঢ়াত ব্যস্ত আছিলোঁ, অলপমান
মিছা কথা ক'ব লাগে, মা অলপ পঢ়াত ব্যস্ত আছিলোঁ সেইবুলি পাহৰি থাকিলোঁ। তাৰপাছত হোষ্টেলত গৈ পেলাই বহুতো ছিনিয়ৰ আছে যাৰ লগত বহুত ভাল, মানে এটা বণ্ডিং বনি গৈছে। তো দাদাসকলে মানে বহুত হেল্প কৰে পঢ়াৰ, মানে একাডেমিক্সৰ ক্ষেত্ৰতো, পাছত এই যে মই যে গান গাওঁ, তো তেহেঁতেও মানে মোক বহুত মানে প্ৰেজ কৰে যে যা তই গান গা, আমাৰ কাৰণে গান গা, চবে বহুত ভাল পাব। তো তেহেঁতে মানে কিছুমান কিছুমান কেতিয়াবা দাদাহঁত আহেও মোৰ ৰুমত আহিবা, মই দাদাৰ ৰুমত যাওঁ, তেহেঁতে মোক কয় ভাই এটা গান শুনাই দে, ঠিক আছে দাদা মই শুনাই আছোঁ। তো তেনেকুৱা টাইপৰ বহুত আমাৰ বহুত ছিনিয়ৰ, মানে চব ছিনিয়ৰে হোষ্টেলৰ মানে নিজৰ দাদাৰ নিচিনা হৈ গৈছে। মানে এনেকুৱা নালাগে যে মই কিবা ঘৰৰ পৰা বাহিৰত আহি পেলাই থাকি আছোঁ, মানে ক'ব গ'লে হোষ্টেলখন মোৰ দ্বিতীয় ঘৰ হৈ উঠিছে। কিয়কি মই কেতিয়াও ঘৰৰ পৰা বাহিৰত যিহেতু থকা নাই, তো এতিয়া মোৰ আৰু এটা নতুন ঘৰ এটা ইয়াতে আহি পেলাই মই আৰু এটা নতুন ঘৰ পাইছোঁ। তো মই হোষ্টেলখনক মোৰ দ্বিতীয় ঘৰ বুলিয়ে মই কওঁ। এই হোষ্টেলটোৱে মানে ইমান দিনত মোক বহুত বস্তু শিকাইছে পঢ়াৰ ক্ষেত্ৰতো। কেতিয়াবা যেতিয়া পঢ়ি থাকোঁ তেতিয়া দাদাসকল আহে, আহি পেলাই সোধে কি এইটো পঢ়াটো কেনেকুৱা গৈ আছে। তো সেইটো মানে এটা পজিটিভ ভাইবছ এটা দি থৈ যায় যে দাদাই, মানে দাদাই খবৰ ৰাখে যে জুনিয়ৰবোৰে কি পঢ়ি আছে, কেনেকৈ পঢ়ি আছে, তেহেঁতে বুজায়ো দিয়ে যে এই বস্তুটো এনেকৈ পঢ়িবি, এই বস্তুটো এনেকৈ লিখিবি, তেতিয়া মাৰ্কছ বেছি পাবি, কেনেকৈ মাৰ্কছ বেছি স্ক'ৰ কৰিব লাগে, কেনেকৈ বস্তুবোৰ প্ৰেক্টিকেল বস্তুবোৰ কেনেকৈ, কেতিয়াবা কেতিয়াবা আমি কিবা বস্তু পাহৰি যাওঁ, দাদাহঁতে নিজে কৰি দেখাই দিয়ে যে এইটো এনেকৈ কৰে। তো তেতিয়া ভাল লাগে। মই ঘৰৰ সবতছে ডাঙৰ ল'ৰা হয়, তো মানে যেতিয়া দাদা এজন থাকিলে মানে কিমান ভাল হয়, তেতিয়া ভাবোঁ যে কোনোবা যদি দাদা মোৰো থাকিলে হয় কিবা ভাল লাগিল হয়। এতিয়া ছিনিয়ৰ দাদাসকলক পাই পেলাই মানে খুবেই ভাল লাগিছে। মেছত সবৰ লগত বহি পেলাই খোৱা, এটা আড্ডা মাৰা, ৰাতি ৰাতি এক্সাম শেষ হোৱা পাছত যোনদিনাখন এক্সাম শেষ হয় সেইদিনাখন ৰাতিটো আৰু টোপনিয়ে নাই, কেতিয়াও টোপনি নামাৰো, গোটেই ৰাতি আড্ডাত যায়গৈ। তাতে সংগীতৰ আড্ডাও হয় নিশ্চয়, সংগীতৰ আড্ডা, বাদ্যযন্ত্ৰৰ আড্ডা, বহুতৰ নিজৰ লাইফ ষ্টৰি শুনায়, চব মিলি পেলাই একেলগে এটা ৰুমত গৈ পেলাই আড্ডা মাৰোঁ। তেনেকুৱাকৈ দিনবোৰ কেনেকৈ গুচি যায় এই সাত মাহ মই গমেই নাপালোঁ যে কেনেকৈ সাত মাহটো গুচি গ'ল। এই যে আপুনি সংগীতৰ আড্ডাৰ বিষয়ে ক'লে, বাদ্যযন্ত্ৰৰ আড্ডাৰ বিষয়ে ক'লে, অগ্ৰজসকলৰ লগতেই হওক বা নিজৰ বন্ধুবৰ্গৰ লগতেই হওক, তাত কেনেকুৱা ধৰণৰ আলোচনা চলে? এতিয়া চবৰে চিন্তাধাৰা বেলেগ, কিছুমান আছে অসমীয়া গান শুনি ভাল পায়, কিছুমান আছে হিন্দী গান শুনি ভাল পায়, কিছুমান আছে ইংৰাজী গান শুনি ভাল পায়। মইতো মানে অলপ ইংৰাজী গানৰ পৰা অলপ দূৰে আছোঁ, কিয়কি মই অলপ মানে অল্ড ফেশ্বন টাইপ। তো মই হিন্দী গান ভাল পাওঁ, তো ইহঁতে কয় তই গা কিবা এটা অন্তাক্ষৰী টাইপ খেলি লওঁ, ইহঁতে গায় আমি শুনো, আমি গাওঁ ইহঁতে শুনে, তেনেকুৱা টাইপৰ আড্ডা এটা চলে। কিছুমান গান হয় লগৰবোৰৰ গান কিছুমান হয়, তেনেকুৱা এটি গীত আমাক শুনাই দিয়ক। ঠিক আছে, এটি গান যোনটো মই প্ৰথমবাৰ মোৰ মানে ছিনিয়ৰ দাদাসকলে এবাৰ কৈছিল যে তই নিজৰ লগৰবোৰৰ কাৰণে গীত এটা শুনা, মই মান্না দে আৰু কিশোৰ কুমাৰ ইয়ে দোস্তি হম নেহি তোৰেংগে গানটো গাইছিলোঁ, সেইটোৱে মই শুনাব বিচাৰিছোঁ। ইয়ে দোস্তি হম নেহি তোৰেংগে, তোৰেংগে দম মগৰ তেৰা সাথ না ছোড়েংগে। ये दोस्ती हम नहीं तोड़ेंगे, तोड़ेंगे दम मगर तेरा साथ ना छोड़ेंगे। मेरी जीत तेरी जीत, मेरी हार तेरी हार, सुन ए मेरे यार, तेरा गम मेरा गम, मेरी जान तेरी जान, ऐसा अपना प्यार, अरे जान पे भी खेलेंगे, तेरे लिए ले लेंगे, जान पे भी खेलेंगे, तेरे लिए ले लेंगे सबसे दुश्मनी। ये दोस्ती हम नहीं तोड़ेंगे, तोड़ेंगे दम मगर तेरा साथ ना छोड़ेंगे। अरे लोगों को आते हैं दो नजर, हम मगर देखो दो नहीं, हो जुदा या खफा ए जुदा है दुआ, ऐसा हो नहीं, खाना पीना साथ है, मरना जीना साथ है, अरे खाना पीना साथ है, मरना जीना साथ है, सारी जिंदगी। ये दोस्ती हम नहीं तोड़ेंगे,
तोरेंगे दम मगर तेरा साथ ना छोड़ेंगे, तेरा साथ ना छोड़ेंगे, तेरा साथ ना छोड़ेंगे। धन्यवाद कुणाल। আচলতে আমাৰ ন প্ৰতিভাৰ বাবে নিৰ্ধাৰিত সময়সীমা শেষ হ'বলৈ ধৰিছে, গতিকে শেষত কি গীত শুনাব আপুনি? যিহেতু মই ক্লাছিকেল বেকগ্ৰাউণ্ডৰ পৰা হয়, তো মই এটা ছেমি ক্লাছিকেল ছং এটা শুনাব বিচাৰিছোঁ। জব দীপ জ্বলে আনা, জব শাম ঢলে আনা, জব দীপ জ্বলে আনা, জব শাম ঢলে আনা, সংকেত মিলন কা ভুল না জানা, মেরা প্যার না বিসরানা, জব দীপ জ্বলে আনা, জব শাম ঢলে আনা, নিরে গা রে গা মা গা রে সা সা নি পা পা মা রে গা সা নি সা গা পা মা পা, মে পলকন ডগর বুহারুঙ্গা, তেরি রাহ নিহারুঙ্গা, মে পলকন ডগর বুহারুঙ্গা, তেরি রাহ নিহারুঙ্গা, মেরি প্রীত কা কাজল তুম আপনে নয়নো মে মলে আনা, জব দীপ জ্বলে আনা, জব শাম ঢলে আনা, সংকেত মিলন কা ভুল না জানা, মেরা প্যার না বিসরানা, জব দীপ জ্বলে আনা, জব শাম ঢলে আনা। ধন্যবাদ। ধন্যবাদ। ধন্যবাদ আপোনাকো মোক এই মঞ্চটো দিয়াৰ কাৰণে। আচলতে আমাৰ বহুত কথাই পাতিবলৈ ৰৈ গ'ল, বহুত গীত শুনিবলৈ ৰৈ গ'ল, কিন্তু যিহেতু আমি সময়ৰ হাতত বন্দী, সময়ৰ আগচুলিত খামুচি আমি যিমান পাৰি গীত শুনিলোঁ, কথা পাতিলোঁ। এতিয়া মই গাৰ্গীয়ে অনুষ্ঠানৰ মাজৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ। ইমান পৰে শ্ৰোতাসকলে ন প্ৰতিভা শিতানত নতুন প্ৰজন্মৰ এগৰাকী কণ্ঠশিল্পী কুণালজিৎ দত্তৰ সৈতে গাৰ্গী শৰ্মাৰ কথোপকথন শুনিলে। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। অনুষ্ঠানটি প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে। ¶¶